নমস্কাৰ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। বিবাহ অনুষ্ঠানলৈ গৈ থকা এখন বৰযাত্ৰীৰ বাহন হল দুৰ্ঘটনাগ্ৰস্ত আৰু বৰযাত্ৰীৰ বাহনখন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পাছতে সাতগৰাকীকৈ লোকৰ মৃত্যুৰ বাতৰি আহি পৰিছে আৰু তাৰ পাছতে এটা সমগ্র অঞ্চলজুৰি হুকৰ ছা পৰা পৰিলক্ষিত হৈছে। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। বিবাহ অনুষ্ঠানলৈ যোৱা বৰযাত্ৰীৰ বাছ হল দুৰ্ঘটনাগ্ৰস্ত, সাতজনকৈ লোক থিতাতে নিহত হোৱাৰ খবৰ আহি পৰিছে। 50 জন বৰযাত্ৰী কঢ়িয়াই নিছিল বাছখনে, নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰিল বৰযাত্ৰী কঢ়িয়াই লৈ যোৱা বাছখন আৰু মুহূৰ্তৰ ভিতৰতে সাতগৰাকীকৈ লোকে প্ৰাণ হেৰুৱালে। আৰু এই ভয়ংকৰ দুৰ্ঘটনাত বৰযাত্ৰীৰ 7 জন লোকৰ নিহতৰ খবৰ আহি পৰিছে। তিৰুপতিলৈ গৈ থকাৰ অৱস্থাতে ভয়ংকৰ দুৰ্ঘটনাত পতিত হ'ল বাছখন আৰু 100 ফুট তলত পৰি গ'ল বাছখন আৰু তাৰ পাছতে মুহূৰ্তৰ ভিতৰতে 7গৰাকীকৈ যাত্ৰীয়ে হেৰুৱাবলগীয়া হ'ল প্ৰাণ। পুৰুষ মহিলা শিশুকে ধৰি মুঠ 40 জন লোক গুৰুতৰভাৱে আহত হোৱাৰ খবৰ আহি পৰিছে আৰু কেইবাজনৰো অৱস্থা সংকটজনক বুলি ইতিমধ্যে জানিব পৰা গৈছে। অন্ধ্ৰপ্ৰদেশৰ অনন্তপুৰ জিলাৰ ধৰ্মবৰণত এই ঘটনা সংঘটিত হৈছে। তিৰুপতি অভিমুখে গৈ আছিল এখন বাছ, বৰযাত্ৰী কঢ়িয়াই লৈ যোৱা বাছখন 100 ফুট দ খাৱৈত সোমাই পৰা পৰিলক্ষিত হ'ল। প্ৰায় 50গৰাকী বৰযাত্ৰী আছিল বাছখনত আৰু 50গৰাকী বৰযাত্ৰী কঢ়িয়াই লৈ যোৱা বাছখন নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰিল আৰু দ খাৱৈত বাগৰি পৰা বাছখনত আছিল 50তকৈ অধিক যাত্ৰী আৰু তেনে পৰিপ্ৰেক্ষিতত 7গৰাকীকৈ বৰযাত্ৰীৰ থিতাতে নিহত হোৱাৰ খবৰ আহি পৰিছে আৰু তাৰ সমান্তৰালকৈ এই পৰ্যন্ত শিশু পুৰুষ মহিলাসহ 40গৰাকীতকৈ অধিক বৰযাত্ৰী গুৰুতৰভাৱে আহত হোৱাৰ খবৰ। অন্ধ্ৰপ্ৰদেশৰ অনন্তপুৰ জিলাৰ ধৰ্মবৰণত এই ঘটনা সংঘটিত হ'ল আৰু সমগ্ৰ ঘটনা সংঘটিত হোৱাৰ পাছতেই এতিয়া জোকাৰি গৈছে সমগ্ৰ দেশ এই শোকাবহ দুৰ্ঘটনাই। তিৰুপতিলৈ বিবাহ অনুষ্ঠানৰ বাবে গৈ আছিল নিশাৰ ভাগত এখন বৰযাত্ৰী কঢ়িয়াই নিয়া বাহন আৰু তেনে পৰিপ্ৰেক্ষিতত নিয়ন্ত্ৰণ হেৰুৱাই বৰযাত্ৰী কঢ়িয়াই লৈ যোৱা বাহনখন 100 ফুট দ এটা খাৱৈত সোমাই পৰিল আৰু তেনে পৰিপ্ৰেক্ষিতত 7জনকৈ লোকে প্ৰাণ হেৰুৱাৰ দৰে বাতৰি আহি পৰিছে। নিশাৰ ভাগৰ কেতবোৰ দৃশ্যাংশ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছো। দ খাৱৈত পৰি থকাই বাছখনলৈ মন কৰক, উদ্ধাৰ অভিযান নিশাৰ ভাগত চলিছিল। 40গৰাকীতকৈ অধিক যাত্ৰীক এই বাছখনৰ তলৰ পৰা টানি দাঙি উলিওৱা হ'ল। স্থানীয় লোকৰ তৎপৰতাত, আৰক্ষী প্ৰশাসনৰ তৎপৰতাত উলিয়াই অনা হ'ল। যথেষ্ট লোকৰ অৱস্থা এই পৰ্যন্ত সংকটজনক, পৰৱৰ্তী সময়ত মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনীয়তাই প্ৰকট আৰু তাৰ সমান্তৰালকৈ 7গৰাকীকৈ লোকৰ মৃতদেহ পৰ্যন্ত উদ্ধাৰ কৰিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হ'ল। যি সময়ত দেখিবলৈ পোৱা গৈছে এতিয়া নিশাৰ ভাগত দুৰ্ঘটনাসমূহ ক্ৰমাৎ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। একাংশ চালকৰ দৌৰাত্মৰ বাবে এনেধৰণৰ ঘটনা প্ৰায়ে সংঘটিত হোৱা দেখিবলৈ পোৱা যায় আৰু তিৰুপতিত এখন বিবাহ অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ বাবে বৰযাত্ৰী কঢ়িয়াই লৈ গৈছিল এই বাহনখনে আৰু বৰযাত্ৰী কঢ়িয়াই লৈ যোৱা এই বাহনখন কইনাৰ ঘৰ নাপালেগৈ। অন্ধ্ৰপ্ৰদেশৰ ধৰ্মবৰণত এই ঘটনা সংঘটিত হ'ল। বিবাহ অনুষ্ঠানলৈ যোৱা বৰযাত্ৰীৰ বাছ দুৰ্ঘটনাগ্ৰস্ত হৈ 7জনকৈ বৰযাত্ৰীৰ থিতাতে নিহত হোৱাৰ খবৰ হৈছে। তাৰ সমান্তৰালকৈ 50জন বৰযাত্ৰী কঢ়িয়াই লৈ গৈছিল বাছখনে, 40গৰাকীকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, কেইবাগৰাকীৰো অৱস্থা সংকটজনক।